হিৰণ্যকশিপু আৰু হিৰণ্যাক্ষৰ জন্ম হিৰণ্যাক্ষ দিগ্বিজয় ছবি বদতি মৈত্ৰেয় ঋষি ভূমি উপমহাযশী আটকৰে যেন কথা ভৈল শুনি বিধাতাৰ বাক শংকা এৰি দেৱ যাক পাছে নিজ স্থানে চলি গল দ্বিতীয় স্বামীৰ আজ্ঞা মনে স্মৰি পুত্ৰ দেৱ কুদুইকো ঘৰ ভেদৰি লন্তক তুকাল হতে কবচৰ পূৰ্ণ ভৈল পাছে যেবে দেৱ জন্মালন্ত দুতয় সৱাল হিবেলা উৎপাদ ভৈল স্বৰ্গ মধ্য পাতালত লোকৰ পৰম ভয়ংকৰ পৰ্বত সহিতে আনি ভূমিখণ্ড লৰিলে বৰ্জপাত ভৈল গুৰু ৰামে দখু দিখ জ্বলিলে উদয় ভৈলে কেতুন নিঘাত বদ ভয়ংকৰ প্ৰচণ্ড বতাহ বহি ফুকাৰ বজ্ৰমহী বৃক্ষ উভৰিল নিৰন্তৰ রামে প্রকাশে বিদ্যুৎ হমে মহামহামে ভবনে নিরন্তরে আকাশ নীল ভৈল মহা অন্ধকার নেদেখয় কিছু আর সূৰ্যা জীৱ প্ৰকাশ ঢাকিল মহা মহা দুখে যেন সমুদ্ৰে বাতাস পাৰে জল জন্তু ভৈল মহাভয় নদী সৰু বৰজত শোভিত ভৈলে কৱাতি শুখাইলে পদ্ম পুষ্প ৰাম চন্দ্ৰ সূৰ্য দুহাত ৰাহু একাখিল আকি মণ্ডল ভৈলে কব বাৰ গ্ৰামৰ মধ্যত হবে মুখে অগ্নিমাজ হয় নাদ কৰে শৃগালয় পাৰ ফেঁচা যে কুকুৰ চয়া ঠাই ঠাই অৰয় গগৰ ভেমু ভূমি কবি অৰণ্যত পশু হবে ভিন্ন বিশ্বমূত্ৰ এৰে বাখা সন্দে পৰে গাই মানে ত্ৰাস হোৱা শুনি দব হয় মাত্ৰ সূৰ্য বিশ্বামেঘে বৰষয় আনভাৱে বৃষগণ উভৰি পৰে দেৱতাৰ প্ৰতিমা কান্দয় আকাশত গ্ৰহগণ অন্য অন্য যুদ্ধ কৰে ভৈল ঘোৰ মহায় দেখি হবে প্ৰজাগণ বিমৰিষ কৰি মন কহুতত নজানে সাক্ষাৎ ৰাম হনকাদি বিনে আন সমছে বিবল ভৈল বোলে হেন মিলিল প্ৰলয় করুয়াবে কোন কাজ পলাই যাব কোন রাজ হরি হরি নাখিল আছে দুই আদিলত জন্মিয়া বাহিবে লইল
আপোনাৰ পৰোষ দেখাই ব্ৰজৰ দিশ দৃঢ় পৰ্বত প্ৰমাণ আতি ঝুলন্তৰ ভয়ংকৰ কায় মাথার কীর্তি আগে স্বর্গ বসন্তে আছে বাহুয়ে ধরিল দিখ কটি রতলত সূর্য প্রকাশ করতে আছে পদে পদে ধরণী কম পয় অদ্ভুতৰ পুত্ৰ দেখিয়া কশ্যপ ঋষি কৰ্ম কৰাই গুৰু নাম থৈল হিৰণ্যকশিপু জ্যেষ্ঠ কনিষ্ঠ হিৰণ্যাক্ষ দুয়ো দেৱতাৰ পৰি ভৈলা হিৰণ্যকশিপু পাছে ব্ৰহ্মাক উপাসা কৰি বৰ পায়া ভৈলা উন্নৱত বাহুবলে মহাবলী লোকপাল সমন্বিতে বৈশ্য কৰিলে কটিল জগত দিব্য আসন বহি থাকিলে কমহাযশী ব্ৰহ্মাণ্ডৰ ভুন্দি ভোগচয় অসুৰ কিন্নৰ নৰ নাগ সিদ্ধ বিদ্যাধৰ দেৱ আহি উপাসয় দৰ বিষ্ণ বলিষ্ঠ দুষ্ট পুষ্ট ধৰ্মত নিষ্ঠ হিষ্টজন কম্পন দুৰ্জয় পৰম প্ৰচণ্ড ৰন্দ ভয়কাৰ ভুৰদণ্ড দেৱদত্ত কম্পিয়া থাকয় তাহাৰ কনিষ্ঠ ভাই হিৰণ্যাক্ষ বিৰহিতো ভাতৃত বৎসল সৰ্ব দায় গদা গোট হাতে ধৰি যুদ্ধক বিচাৰ কৰি স্বৰ্গ কপালন্ত পাই যায় রাম মহাপরাক্রমী দৈত্য পরমে নুপুর বাদে ভোজত্রী মালা প্রকাশ বাহুবলে মহাগর্বে কান্ধে গদা গোট ধৰি নিসংগ কাহাকো নাহি ভয় তাহাক দেখিলি নভৈল দেৱ হব মিলিল মনত মহাভয় যেন গৰুদ্ৰক দেখি দ্ৰহুয়া হৰ পগন শীঘ্ৰে যাই গৰ্ভত পখয় ৰাম আপোনাৰ তেজ লাগি দেৱ হব লৈ গল ইহা বদানিয়া ধৈৰ্য বৰ নেদেখিলা সম্বাক হাস্য কৰি মহাগৰ্বে নাদ কৰিলে ভয়ংকৰ নমলম কৃষ্ণ দেৱ তজু পাৱে কৰো হেৱ বাপনাথ বুলি ধৰা মোক তজু গুণ নামে আতি সৰ্বক্ষণে হৌ কৰতি বৈষ্ণৱৰ প্ৰীতি নুগুচুক হে প্ৰাণ হে প্ৰভু জগন্নাথ প্ৰণাম দয়া মাথ মৰি কিংকৰ তয়াহি মত শিখায়ুক নাৰায়ণ মুখ্য অৱস্থাত যেন ৰতি হুৱে তজু চৰণত বন্ধু মোৰ কোনকে নহৌক দেখামি দিলে জৰা ৰোগ নিতে নিতে আয়ু টুটি যায় লভয় লভকতি জ্ঞান কোন দিলা পৰে প্ৰাণ এভো কৃপা কৰা শ্যামৰাই ৰাম সময় যাৰ যত জন শুনি সৰ্বক্ষণ
মহাভাগৱত ৰুচি কৰ এৰাই বাহাকাৰ দুখ লভিতা পৰম সুখ চলি যাই পাবৈ কুণ্ঠ নগৰ কৃষ্ণৰ কিংকৰ নিজ গোপাল চৰণ বীৰ্য কহে কলি যুগে গদিনাম লাজ ভয় পৰিহৰি মনেও বিশ্বাস কৰি অৱক্ষণে ভুলাৰা কৃষ্ণ হৰি ৰাম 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 বৰাহদেৱৰ লগত ক্ষীৰনাক্ষৰ যুদ্ধ মধ্যেৰ বদতি শুনা বিদুৰ সম্প্ৰতি পাছে ক্ষীৰনাক্ষ কৰিলে কজে নমতি স্বৰ্গ সন্তে নিপতি আখিয়া তাবত ইৰিবাক মনে নামিলে সমুদ্ৰত ৰাম যেন মত হসি আখি জলত পৰিল চকু ভিথি আখি ঘূৰ ঢৌ উঠলিল দৈত্যৰ বেশ জানিলে জন্তু গণ উজৰি উঠিলা বিয়াকুল ভৈলা মন যদি নমৰয়ত ভূকাৰতে জ্বলাগি বিশ্বর দূরক পাইলে কহবে ভাগি পাশে মহাবলী হিতু অগাধ জলহত বহু কাল ক্রিয়া করি ফুরে নামত রাম ব্রজময় কথা কুল হাতে তুলি ধরি বড় বড় দোয়াত সংৰংগ কৰি এৰা পৰ্বত সমান উঠ বায়ুৰ কুলয় গদা ধৰি হিৰয় নাইখ ৰঙে কোবাৱয় অলখলি সাখি উচ্চ কৰিয়া নাটয় কোনো আগ বাঢ়ি জ্বলে গদা পহাৰয় গদার কুবত মহাজল অন্তরিল পরম সুন্দর এক নগর দেখিল বিভাবরী নামে হেতু বৰুণৰ পুৰ তাত দেখিল দৈত্য পৰম দণ্ডুৰ দেখিলে কদাৰ বকি আছে জলে চৰ পদতিবে লাগি দুষ্ট চাপিল ওচৰ গীতাঞ্জলি হুয়া অৱনত কৰি কায় নিশ যেন হাসি মাতে বৰুণ কচাই শুনি মোক মহাৰাজ মোৰ প্ৰয়োজন আইলো তজু স্থানে ৰাখি জানি দিয়াৰ লোকপাল সমস্তৰ তুমি অধিপতি তজু মহাযশে ঢাকিলে কব সুমতি পূৰ্বে দেৱ দৈত্য কজি নিয়াৰ মাজে ৰাজ হুয় যজ্ঞ যদি আছা জলৰাজে মুহুৰ মন পুৰায়া তীৰ্থয় এহি মতে মদ গৰ্বে মনে কবল কয় তাৰ উপলব্ধ পানী শুনি বৰুণৰ উঠিলে কতে তীক্ষণে ক্ৰোধ গুৰুতৰ বলে নাতে জানি এৰিলে কৌঠ মন সাকিয়া বোলত ভয়া শুনিবি বচন ভৈলু বৃদ্ধ যুদ্ধত নাহিকে ৰংগহাৰ প্ৰভু তোৰ মই কিছু কৰো উপকাৰ তোক যুদ্ধে জিনিবে দেখো বিচাৰি বিনে ভগৱন্ত ঈশ্বৰ মুৰাৰী
সাধু কপালিতে নানা ধরে অবতার দুর্জন জনক আৰু কৰিতে সংহাৰ মেচেকে মুহূৰ্তয়াতি মুঠি পৰি হৰি তাহান পাঠক লাগি যায়ো শীঘ্ৰ কৰি কুমহম বিয়ে যাক দুধে দুধে প্ৰথম ভয় তাক দৰ্শনে হবে গৰ্ব যাইবে ক্ষয় সমৰ ভূমিত পাছে থাকি বিহুতীয়া শৃগাল কুকুৰ গলে থাকি বেবেৰিয়া বৰুণৰ এই বাণী শুনি লৈ তৰাজ ক্ৰোধ মনে সিঠানৰ সন্তে ভৈল বাজ পথে নাৰদক পাই পুছিল তথা হেৰ গুৰুটোৰ হৰি আছে কোঠা নাৰদে বোলত তৰি ৰখা তলে চল শুনি হিৰণাক্ষ মিলিল কৌতূহল শীঘ্ৰে যাই ৰখা তলে বলে প্ৰৱেশ তাইতে সাক্ষাতে দেখা পালাৰি সি দেখ দান্ত আগে পৃথিৱীক তুলিয়া আনন্দ চৈথুৰ কাষে তাৰ তেজ বিনা খন্দ হেন ঈশ্বৰ কচাই দিতিৰ নন্দন কাৰ্য কৰি বুলি পাত লাগিলা বচন আৱে কিনো কাল ইটো ভৈল বিপ্ৰজয় বনৰ বৰাহ পশু জলত পুৰয় মহিয়েৰি মোৰ পাখে আখ নুহিতেনে জ্ঞান জানবাদী ভয় সদবনাশ পাতাল নিবাসী আদি দৈত যত দৈত গণ ব্ৰহ্মায়ে আমাক দিয়াই আছে ভূমি খান মাক চুৰি কৰি লৈয়া কৈক লাগি যাক মই দেখিলো আজি কল্যাণে জদাক আমাক মাৰিব লাগি হবে দেৱগণে কৰি আছে পুষ্ট তোক পৰম যতনে তভুতাক নগনুহু কীৰ্ণ সম কৰি তয়ো মায়া কৰি তোৰূপ আশা ধৰি পূৰ্বে চুৰি কৰি মাৰি আশা দৈত যত কাখম্বাৰ হুক মোৰ লাগিছে গাঁৱত মাদি গদা ধৰি মোহ তোৰ লওঁ প্ৰাণ বান্ধৱৰ হুক মানে কৰো শুনি জান মোহৰ ঘূৰইটো গদাৰ কুবত মুণ্ড ভাঙি তৰি দেবে মৰি বিহাপ্ৰত দেবেতাৰ নবীন পুৰাণ ভক্ত চয় উদ্যম বিনাই হবে হৈব মূল ক্ষয় ইষব বাক্যৰ হবে বুজিবা যুগুতি বাস্তৱত প্ৰভুক কৰিলা দেহে স্মৃতি বৈকুণ্ঠৰ দ্বাৰ পাল কৃষ্ণৰ ভকত নিন্দা বাণী আহে জানো তাহান মুখত
অবিচাৰে দেৱে শুনা নিন্দাৰ ভয় প্ৰভু তাৰ অন্তৰ্ভুক্ত আছে অৰ্থ ছয় কাকজত প্ৰবঞ্চী সংক্ষেপ পদত অনন্তৰে শুনা পাছে ভৈল যে নমত দৈত্যৰ ভৎসনা বাণী শুনিলা ঈশ্বৰ ভয়ে ভীত ভৈল ভূমি দান্তৰ আগত হে ৰাম প্ৰভু তাৰ বাক্য সহি আছা কৃপাময় গাহে হত কৰি ভবে গজেন্দ্ৰ আলয় পাছে পাছে দৈত্য কালি পাৰতে আখয় ৰহ হে বৰাহ ভূমি লয়া দাস কৈ নীলাজ কৃষ্ণৰ কিছু নাহিলা ভয় এতেকে পলাই গাখ জানিলো নিশ্চয় তাৰ বচন কহৰি নকৰিয়া মন জলৰ ওপৰে আনি থৈলা ভূমি খান আধাৰ ভকতি দিয়া থাপিলা মাধৱ দেখি ব্ৰহ্মাদিৰ মনে ভৈলন্ত উৎসৱ নানাবিধ স্তুতি বুলি বিষ্ণুৰ উপৰে মদাৰ সন্তান আদি পুষ্প বৃষ্টি কৰে ৰাম শত্ৰু ভিত্তি বেৰি হবে কৰে জয় জয় উঠা দৃষ্টি কৰি দৈত্য চাহিয়াই আছয় পাছে প্ৰভু দৈত্য চাহিলা দৃষ্টি কৰি মহাভয়ানক গদা হাতে আছে ধৰি চিত্ৰক বচখানো ভৰিৰে জলয় পিন্ধি আছে সুবৰ্ণৰ অলংকাৰ ছয় ভুৱনৰ বৰ্ণ কেশ প্ৰকাশ কৰয় দুচিত্ৰ বিকৃত দান্ত গিৰি সিংহনয় ৰাম ব্ৰজ পাত সম মহানিশ্চৰ বচন চন্দ্ৰকালি পাৰিতে আছয় ঘনে ঘন হেন দৈত্যক দেখি প্ৰভু নাৰায়ণে দেৱতা হবৰ দুখ গুচাই বা কমন তীক্ষ্ণে প্ৰচণ্ড কুপত ধৰি লংক হাস্য কৰি দৈত্যক মাতিলা ভগৱন্ত শুনবৰে দৈত্য ভালা বুলিলি বচন সময় বচনৰ মৃগ বিতুপন ৰাম তোৰ সম কুকুৰম পুৰাৱে বিচাৰি আজি বিনাশী মুটুক দৰখানে বিচাৰ বিদাৰি সোণৰে অভত মৃত্যু চাপিল ওচৰ সেইকাৰণে তোৰ বাক্য নকৰো আদৰ মৰম কায় নানাবিধ কুবাক্যৰতয় তাকক দাসী লোকে ভাল নধৰয় হয় মোৰ বসুমতী আনো চুৰি কৰি আৰু পলাই আখো তোৰ গদা সন্তে দৰি ৰামে দেখ সমৰ্থ যদি মুঠ নাহি কয় প্ৰভু সংগ্ৰামত আজি থাকিবে নিশ্চয় জাতু মৰি বলি হমে বৈৰা বৰতা কৰিয়া পলাই পাৰ খাই মই নপাওঁ মোক বিচাৰা ঐ মহাবলৱন্ত বিৰাট উত্তম যুদ্ধ কলা দিয়া কেনে নকৰা উদ্যম মোক মাৰি বান্ধৱৰ শোক কৰা ক্ষয় নহি আজি পাপি দেৱে যাই বিজমালয় মিছা বাক্য এৰি তৰি মোক যুদ্ধ কৰ যাৱত শকতি আছে তোৰ শৰীৰৰ আপোনাৰ বাক্য যিটো নকৰে পূৰণ ইহেতু অসাধ দুষ্ট পৰম দুজন নানা অধিক্ষেপ বুলিলা বিশ্বৰ
শুনি দৈত্যেন্দ্ৰ ক্ৰোধ ভৈল গুৰুতৰ ঘিত পাই যেহেন জ্বলিলা সূতাখন মহাকূপে নিঃশ্বাসতে জয় ঘনে ঘন ৰাম হাত ভৰি মাথা হবে শৰীৰ কাময় দান্ত কামুৰিয়া দুই চকু খুৱায় হে ৰাম গদা গোট ধৰি বেগে আখি দুৰাচাৰ মাধৱৰ বক্ষ চলে কৰিলা প্ৰহাৰ ভগৱন্ত দেখে মহা গদা গেধা গাঁও কাটি কৰি তাক লালিলা হৰি ভক্তি কৰি যেন মৃত্যু কয়েৰাই গদা কুয়েৰাই লাহে মতে কৃপাময় পাছে নেখে কোনো গদা তুলি লৈ মাথাৰ ওপৰে বাহু ভ্ৰমন্তে আছয় হে ৰাম হেৰি বেলা ভগৱন্তে মহাকুঠ কৰি খেদি গৈলা কুমুদকী গদা হাতে ধৰি ৰোধান্ত কামুৰি ধৈ তৰখে দিলৈ গৈলা দক্ষিণ ধ্ৰুৱত তাৰ পূবত বসাইলা বলত সমস্য জৈত ধৰি নিজ গদা লভু কন্তে লীলা কৰি ৰায়ংক গদা মাধৱৰ যুদ্ধ লীলা শুনা সৰ্বজন একান্ত ভকতি হে কৰিবে বন্ধন ৰামে লীলা কৰি বাক প্ৰভু ভগৱন্তে বৈকুণ্ঠৰ ভিতয় সুৰ কৰি